বঙাইগাঁও জিলা অগপয় প্রার্থী চূড়ান্ত করেছে আর সাংসদ ফণীভূষণ চৌধুরীর পত্নী দীপ্তিময়ী চৌধুরী ইতিমধ্যে জিলা পর্যায়ত চূড়ান্ত হয়েছে আর কেন্দ্রীয় অনুমোদনের পিছত আজি প্রার্থিত্ব ঘোষণা হব আর মানে কিছু কথা জানি কি কব এই মুহূর্ত প্রথম প্রতিক্রিয়া মোক রাইজে বিচাৰিছে রাইজে বিচাৰিছে কারণেই মানে সেইটোৱে আর ডাঙর কথা রাইজে বিচাৰাটোৱে আর প্রতিক্রিয়া মানে জানাব বিচার নাই এটা কেন এটালেক তো মানে হেৰি পোৱা নাই প্রার্থিত্ব পোৱা নাই এইটো আর কিন্তু আপনার চর্চা ওলাই আছে প্রতিখন আঞ্চলিক মহিলা পরিষদ যুব পরিষদ কালি আমি সভাত উপস্থিত আছিল অগপর তাত আপনার নামটোকে উল্লেখ করে আছে যদি রাইজে বিচাৰিছে আপনার প্রার্থী হওয়ার তো আপত্তি নাই প্রার্থী হওয়া আপত্তি নাই রাইজে বিচারিলে সেইটোই কথা মোর প্রধান কথা রাইজখন রাইজ থাকিলে মই মোৰ আছে আৰু ৰাইজে আপোনাক কিদৰে আবেদন জনাইছে নে বা আপোনাৰ কাষতো আহি আছে নিশ্চয় আহি আছে আহি মোৰ ঘৰত আহি অনুৰোধ কৰিছে সবে আমাৰ সভা সমিতি পাতিছে সভা সমিতিৰ সিদ্ধান্ত মৰ্মে মোৰ নামটো তেওঁলোকে বাছি দিছে তাৰপিছত তেওঁলোকে আহি কৈছে আপুনি হ'ব লাগিব তাৰপিছত মই বহুত আপত্তি কৰিছোঁ এতিয়ালৈকে মই আপত্তি কৰি আছোঁ কিন্তু তেওঁলোকে এতিয়া মোৰ সেই আপত্তিটো তেওঁলোকে সবে একমুখে কৈছে সেইটো নহ'ব আমি আপোনাকে বিচাৰিছোঁ গতিকে তেওঁলোকৰ মানে যিটো দাবী সেই দাবীটো সাৰগত কৰি মই এতিয়া যদি মোক দলে টিকট দিয়ে তেতিয়া যদি ৰাইজৰ কাম কৰিবৰ কাৰণে সুবিধা তেতিয়া নিশ্চয় কাম কৰিবৰ কাৰণে আগবাঢ়ি যাম আৰু আজি আছে আপুনি কৰক একো নহয় ছাৰো আছে তাৰোপৰি অসম গণ পৰিষদ দলটো যিহেতু আমাৰ ইমান ত্যাগৰ দল ইমান অসম আন্দোলনৰ হেৰি সৃষ্টি হোৱা এটা দল গতিকে সেই দলটোৰ আমি যিহেতু প্ৰথমৰ পৰা পৰম্পৰা ৰক্ষা কৰি আমাৰ যিহেতু অসম গণ পৰিষদ দলৰ মানুহখিনি এতিয়াও জড়িত হৈ আছে দুৰ্গ হিচাপে আছে বঙাইগাঁও সমষ্টিটো গতিকে আপুনি সেই দুৰ্গৰটোত অলপ হেৰি হ'ব নিদিব খুট হ'ব নিদিব যাতে আপনি মানে সেইটো অনুরোধটো আমার রাখে এনেকে হয়ে আছে স্যারে আপনার পার্থিত্ব লৈ পেলাই বিরোধিতা করি আছিল এতিয়া কি কি কৈ আছে স্যারে এতিয়াও নিজে একো কোৱা নাই স্যারে মানে মই কোৱাই নাই তুমি এইবিলাক কৰিব নোৱাৰিবি এনেকে মোক কৈ আছে ময়ো কৈছোঁ মইতো নোৱাৰিম মই আচলতে ঘৰত থকাই মহিলাই গতিকে ঘৰতে কাম চাম কৰি থাকিব আৰু এনে এনেকুৱা হেৰি আৰু ৰাইজৰ মানুহৰ লগত থাকোঁ অৱশ্যে যদিও মই ঘৰৰ হেৰি থাকোঁ কিন্তু ৰাইজৰ লগত মই সদায় জড়িত হৈ থাকোঁ আৰু ৰাইজৰ লগত যোগাযোগটো মোৰ সদায় থাকে অনবৰতে কিন্তু তেতিয়া আৰু মানে ৰাইজে বিচাৰ এই কথাটো মোৰ এটাই আৰু ৰাইজে বিচাৰিলে মই আছোঁ সেইটোৱে কথা এতিয়াতো ছাৰে বিৰোধ কৰি থকা নাই আপোনাৰ এতিয়া ছাৰো সেই তেনেকুৱাই হৈছে ৰাইজৰ মতে চলিব ৰাইজৰ দাবী মানে মানি ল'ব আৰু মানসিকভাৱে সাজু হৈছে মানসিকভাৱে সাজু হোৱাৰ নিচিনাই হৈছে যিহেতু ইমান মানে চবে অনুৰোধ কৰিছে আৰু ৰাইজৰ মানে হেৰিক নেচাৰিব নোৱাৰি মানে এতিয়া ৰাইজেও মানে ৰাইজ মানে আমাৰ অসম গণ পৰিষদৰ সমৰ্থকসকলৰ কথা কৈছোঁ তেওঁলোকে মানে পিছুৱাই যোৱাৰ প্ৰশ্নটো তেওঁলোকৰ নাহে আমি কৈছোঁ সিহঁতে চবে কৈছে আমি ইমান দূৰ আগবাঢ়ি আহিছোঁ এতিয়া আৰু আমি পিছলি নাযাওঁ পিছমুখ নিদিওঁ আমি আমি আপোনাক কাৰণে কাম কৰি যাম এনেকৈ হৈ আছে জিলা সম্পাদক সভাপতি আপোনাৰ তেখেতসকলে পৰিয়াল কেন্দ্ৰিক ৰাজনীতি হোৱা বুলি কৈ পেলাই পদত্যাগ কৰিছে আপুনি ভাবেনে পৰিয়াল কেন্দ্ৰিক হৈছে বা এনেকুৱাকে ভাবিছে নেকি যে ৰাইজে যিহেতু আপোনাক বিচাৰিছে সেইবাবে আপোনালোকে আপুনি প্ৰাৰ্থী হ'বৰ বাবে প্ৰস্তুত হৈ আছে মই সেইটো নাভাবোঁ কিয়নো অসম গণ পৰিষদ দলটো আমাৰ ঘৰৰে সকলোৱে আমি ঘৰৰে যিহেতু অসম ময়ো যিহেতু অসম গণ পৰিষদ দলৰ আন্দোলনৰ পৰা অহা এজন ময়ো কৰ্মী বুলি ক'ব লাগিব মই যিহেতু ছাত্ৰ সন্থা মই কৰিছোঁ গতিকে মই অসম গণ পৰিষদলৈ ওতঃপ্ৰোতভাৱে জড়িত মোক কিছুমানে কৈছে মই সক্ৰিয় কৰ্মী নহয় মই প্ৰথম কথা হৈছে মই অসম আন্দোলনকাৰী সেইটো মোৰ প্ৰথম পৰিচয় তাৰপিছত মই বিয়া হৈ আহিলোঁ 85 চনৰ পৰাই মই যিকোনো নিৰ্বাচনতে হওক ৰাইজৰ লগতে হওক মই জড়িত হৈ আছোঁ মই সেইটো এটা মোৰ পৰিচয় কিন্তু যদি তেওঁলোকে ভাবিছে পৰিয়াল কেন্দ্ৰিক মই পৰিয়াল কেন্দ্ৰিকটো নহয় বুলি ভাবোঁ এইকাৰণে নহয় বুলি ভাবোঁ কিয়নো অসম গৰীবত এখন আমাৰ ঘৰৰ নিচিনা এটা পৰিয়ালৰ নিচিনা সেইকাৰণে মই আৰু মোৰ সলনি যদি বেলেগকো দিয়ে তাতো মোৰ আপত্তি নাই আৰু মই সেইটো নাভাবোঁ অলপ যিসকল সভাপতি সম্পাদক জিলাৰ তেওঁলোক ওলাই গ'ল গতিকে এই মুহূৰ্তত নিৰ্বাচনৰ পাকখনত আপোনালোকে কিবা আহ্বান জনাবনে আপোনাৰ কিবা অনুৰোধ থাকিবনে তেওঁলোকৰ প্ৰতি আপোনাৰ ক'বলগীয়া থাকিবনে তেওঁলোকৰ প্ৰতিটো আহ্বান আমাৰ সদায় আছে ঘৰৰ ল'ৰা ঘৰৰ ঘৰলৈ উভতি অহাটোৱে বিচাৰোঁ আৰু তেওঁলোকে নিশ্চয় পিছলৈ উপলব্ধি হ'ব এইটো যে সিমান ভাল কথা হোৱা নাই তেওঁলোকে ঘৰৰ ল'ৰা ঘৰলৈ উভতি অহাটোৱে ভাল যিটো দল আমাৰ নিজৰ আমাৰ তেজৰ লগত জড়িত হৈ থকা দল এটা গতিকে তেওঁলোকেও নিশ্চয় মানসিকভাৱে শান্তি এটা নাপাব কিয়নো অসম গণ পৰিষদ দলটো এৰি গ'লে তেওঁলোকৰ মনতো নিশ্চয়
মানে ভাল নালাগিব মই এইটোৱে ভাবোঁ আৰু তেওঁলোকক উভতি আহিলেতো আমাৰ আছে আৰু ঘৰৰ ল'ৰা ঘৰত আহিলে ক'ত যাব ঘৰতে থাকিব লাগিব বিচাৰোঁ তেওঁলোকে আহক আমালৈ উভতি আহক তেওঁলোকে এইটো এইটোতো আমাৰ ঘৰুৱা সমস্যা নিচিনা এইটো আলোচনাৰ মাজেদি কৰিব লাগে এইবিলাক কথা তেওঁলোকে তৎক্ষণাত ইমান এটা চূড়ান্ত সিদ্ধান্ত লোৱাটো মই মোৰ বোধেৰে ভুলেই হৈছে তেওঁলোকে যাব নালাগিছিল আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ